এক উপवन কে এখন বাগিচাৰ ফুল আমি আটাই একেখন বাগিচাৰ ফুল এইখন দেশতেই জন্ম লৈছোঁ এইখন দেশত জন্ম লৈ য'ত আমি ৰ'দ পানী একেলগে লাভ কৰিছোঁ বতাহে হালি চালি পলকতে সকলোৰে মন প্ৰাণ শান্ত কৰিছোঁ সূৰ্যৰ কিৰণে দেশখনক উজ্বলাই তুলিছে সূৰ্যৰ ৰশ্মিৰ পৰশতে সূৰ্যৰ ফুলৰ কলি বিকশিত হৈছে চন্দ্ৰৰ পোহৰে ৰাতিৰ এন্ধাৰক আঁতৰাই পৃথিৱীক তুলিছে ভ্ৰমৰাৰ মধুৰ গুণগুণনিয়ে আমাৰ মন প্ৰাণ মোহিত কৰি তুলিছে নানা ৰঙৰ ফুল ফুলি যেনেদৰে বাগিচাক সৌন্দৰ্যময় কৰি তুলি সকলোকে মুগ্ধ কৰি তোলে ঠিক তেনেদৰে এইখন দেশৰ প্ৰতিজন ব্যক্তি নানান জাতি উপজাতি বিভিন্ন ভাষা ভাষীৰ লোক বাস কৰিছে আৰু বাগিচা সদৃশ দেশখনক সৌন্দৰ্য কৰি তুলিছে বাগিচাত যিদৰে এজন মালী থাকে ঠিক এইখন দেশ বা পৃথিৱীত এজন মালী থাকে তেওঁ হ'ল ভগৱান যিয়ে আমাৰ শ্ৰী জগতেৰে স্বামী অৰ্থাৎ স্বৰ্গ মোদ পাতাল তেওঁ সকলো জীৱকে ৰক্ষা কৰি আছে Thank you very much. Please clap.